নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলক আমি প্ৰথমবাৰৰ বাবে সেই ডাঙৰ খবৰটো জনাইছিলোঁ যে কিদৰে অসমৰ জনতা ভৱন অসম চৰকাৰৰ হৃদবিন্দ স্বৰূপ এই জনতা ভৱনত যি এক নিৰ্লজ্জ কাণ্ড সংঘটিত হোৱাৰ তথ্য পোহৰলৈ আহিছিল তাৰ পিছত ইটোৰ পিছত আনটোকৈ নতুন নতুন তথ্য পোহৰলৈ অহা এক প্ৰকাৰ দেখিবলৈ পোৱা গৈছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত 105/2024 নম্বৰৰ এটা গোচৰ ৰুজু কৰা হৈছে কেইবাটাও ভাৰতীয় দণ্ডবিধি আইনৰ IPC সন্নিৱিষ্ট কৰা হৈছে আৰু সেই সমগ্ৰ ঘটনাটোৰ যিগৰাকী বৰ্তমান অভিযুক্ত হিচাপে চিহ্নিত হৈছে শ্যাম মহন্ত নামৰ এগৰাকী লোক তেওঁ পেছাত এগৰাকী আৰক্ষী বিষয়া তেওঁ উলুবাৰীৰ DGP কাৰ্যালয়ত তেওঁ কৰ্মৰত প্ৰায় তেওঁ জনতা ভৱনলৈ যায় কিন্তু কি হৈছিল সমগ্র ঘটনা মই তোর মুখেরে পোনপটিয়াকৈ জানিবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত মই কৈছো নিউজ 18ত একমাত্র আমি এই লোকজনৰ লগত আমি সাক্ষাৎকার দর্শকসকলৰ বাবে আগবঢ়াইছো দাদা কি হৈছিল যি ধৰণৰ এটা আপোনাৰ বিৰুদ্ধে এটা অভিযোগ আৰু মানে বেছি কৰিছে তাই আলো মই গৈছিলোঁ মই ছাৰক লগ কৰিবলৈ গৈছিলোঁ তাই তেতিয়া অকলে আছিলে তাৰমানে মই তাৰমানে আগতে অলপ দিন আগতে তাইলৈ ফোন কৰিছিলোঁ তাই একমাহ ডেৰমাহৰ আগত তাই ফোনটো নধৰিলে কল বেকো নহ'লে প্ৰথমবাৰ ধৰিলে তাৰপিছত যেতিয়া আকৌ ছেকেণ্ডবাৰ কৰিলে তাৰমানে ফোন নধৰিলে কল বেকো নহ'লে কিবা আৰ্জেণ্ট মেটাৰত ছাৰৰ কথালৈ ফোন কৰিব বিচাৰিছিলোঁ তাৰমানে সেই কথাখিনিকে মই অলপ ক'লোঁ আৰু বেয়াকৈ তই ইমানটো হেৰি হ'ল নে ফোনটো কৰিলে ফোন নধৰ তাৰপিছত আহিব টাইমত তোৰ কিয় ফোনটো ধৰিবি ফোনটো কৰিলে ফোন ধৰিবি এনেকৈ মই হাতত গাত ধৰিলোঁ তাৰমানে গাত আপুনি টাচ কৰিছোঁ টাচ কৰিছোঁ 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 ইণ্টেনশ্যন একো নাই একো নাই তাৰপিছত তাই সেইটোকে চেলু ল'লে আৰু আগৰ কথাখিনি তাৰপিছত কেছ দি দিলে তাৰপৰা মোক সেই তাৰ লগতে থকা আৰু ৰাজীৱ দত্ত বুলি ল'ৰা এটা সেই মোক ক'লে মহন্ত তাই এনেকুৱা ধৰণৰ কৈছে কি হৈছে মই বোলো কি তাই এইটোতে ইমান হেৰি হ'লনে ঠিক আছে মই গৈ আছোঁ গৈ মই ক'লোগৈ তই এইবোৰ ধৰি মেলি নাথাকি নাথাকিবি বোলো কিয় এনেকৈ কৰিছোঁ ইমান বেছি লাষ্ট যোগাযোগ হৈছে আপোনাৰ পিছত মই তাইক কৈ আহিছোঁ নাই নাই মই আপোনাৰ এই আমুক কৰিম তামুক কৰিম মই কি কৰিম ঠিক নাই মই ৰঞ্জন দৈমাৰ এই ভতিজাৰ লগত বিয়া হৈছোঁ মই আমুক তোমাৰ এনেকুৱা ধৰণৰ ক'লোঁ অঁ ঠিক আছে মোৰ ধৰা চাহ এইবিলাক আৰু সৰু কথাত তই মোৰ চাকৰি তাকৰি কথা আছে সেইবিলাক নকৰিবি কেছ এটা হৈছে ধৰি লওক তাৰ বিৰুদ্ধে আপোনাৰ নন ভেলিবল ছেকশ্যন লাগিছে যিটো জানিব পাৰিছোঁ গোটেই কিভাৱে মনিটৰ কৰাৰ বাবে চেষ্টা চলাব তাইৰ লগত কম্প্ৰমাইজ কৰাৰ কথা ভাবিছোঁ আৰু কৰিব লাগিব দিলে দিলেই যিহেতু যদি কম্প্ৰমাইজত আহে আপুনি অসম আৰক্ষীৰ এগৰাকী বিষয়া ধৰি লওক DGP অফিচত কাম কৰে আৰু শীৰ্ষতম মহলক এই বিষয়টো জ্ঞাত হৈছেনে বা আপোনাৰ বিৰুদ্ধে কিবা ব্যৱস্থা হোৱা নাই এতিয়ালৈকে থানাৰ পৰাও মোক ফোন কৰা নাই মইতো ইমান বেছিকৈ হ'ব বুলিতো মই ভবাই নাই গতিকে যিহেতু হ'লে যি হয় চাওঁ কি হ'ব পূৰ্বৰে পৰা চিনাকি আছিল আপোনাৰ বহুত দিনৰ আগৰ চিনাকি আমাৰ এইবাৰ শিৱসাগৰ তাই গৌৰীসাগৰৰ ছোৱালী তাৰ আগতে হোমত থাকোঁতে মোৰ লগত মটৰচাইকেলত স্কুটিত যায়ো মাহীয়েক থাকে আশ্ৰমত মাহীয়েক থাকে মোৰ লগত গৈছেও আৰু কেতিয়াবা ক'ৰবাত যাবলগীয়া হ'লেও মটৰ মোক লৈ যাওক এনেকৈ ধৰণে যায় কোনোদিন মই কোনো বেয়া ইংগিত এতিয়ালৈকে দিয়া নাই গোটেই এফআইআৰখন আমি ধৰি লওক পঢ়ি চাইছোঁ তাত শ্লীলতা হানিৰ কথা কোৱা হৈছে তাত এক প্ৰকাৰ মলেষ্টেশ্যনৰ কথাটো কোৱা হৈছে গতিকে শাস্তিৰ বাবে আপুনি সাজু এই মুহূৰ্তত বা তেওঁৰ সৈতে কিবা বুজাব তাইক কৈ চাম কম্প্ৰমাইজ যদি কৰে কৰিব নকৰিলেতো মই যি হ'ব লাগে হ'ব আৰু উপায় নাই মোৰ বেয়া দিন বেয়া আছিলে মোৰ বেয়া ইণ্টেনশ্যন একো নাছিলে তাইক আগৰ পৰা যেনেকৈ ভাবোঁ তেনেকৈয়ে ভাবিছিলোঁ তাই যে ইমান পটকৈ এনেকৈ ডাইভাৰ্ট হৈ যাব বা কি কাৰণে নাজানো আৰু আমি মুহূৰ্তত আমি অভিযুক্ত বুলিকে কৈছোঁ কাৰণ তেওঁৰ বিৰুদ্ধে এটা অভিযোগ আছে আৰু সেই অভিযোগৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিব গতিকে আমি তেওঁৰ ভাষ্য শুনাইছোঁ সমগ্ৰ ঘটনা আৰক্ষীয়ে চালি জাৰি চাব তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে নে সমগ্ৰ ঘটনাটো আপোচ নামলৈ উভতি আহে সেয়া নিশ্চয় সময়ত স্পষ্ট হৈ পৰিব।